নমস্কার আপুনি চাই আছে ইনিউজ এনি ষ্টুডিঅ'ত মই শিখা আজি লকডাউনৰ এটা বছৰ সম্পূৰ্ণ হ'ল বিগত বৰ্ষৰ 24 মাৰ্চত ঘোষণা কৰা হৈছিল লকডাউনৰ আৰু 14 এপ্ৰিললৈকে 21 দিনৰ বাবে প্ৰথম পৰ্যায়ত ঘোষণা কৰা হৈছিল লকডাউন এবছৰৰ পিছতো কৰোনাৰ দেখা গৈছে পুনৰ সংহাৰী ৰূপ ভাৰতত ভয়ানক গণ সংক্ৰমণ হৈছে কৰোনাৰ সতৰ্কতা জাৰি কৰিছে কেন্দ্ৰই পুনৰ দিছে কঠোৰ নীতি নিৰ্দেশনা পুনৰ দিয়া হৈছে নতুন কোভিড প্ৰট'কল আমি পুনৰবাৰ জনাই আছো এক বিশেষ খবৰ লকডাউনৰ এটা বছৰ সম্পূৰ্ণ বিগত বৰ্ষৰ 24 মাৰ্চত ঘোষণা কৰা হৈছিল লকডাউন 14 এপ্ৰিললৈকে বিগত বৰ্ষ 2020 বৰ্ষত 14 এপ্ৰিললৈকে প্ৰথম পৰ্যায়ত 21 দিনীয়া লকডাউন দিয়া হৈছিল কিন্তু এটা বছৰৰ পিছত পুনৰ দেখা গৈছে কৰোনাৰ সংহাৰ দেশত পুনৰ কৰোনাৰ ভয়ানক গণ সংক্ৰমণ ভাৰতত পুনৰ ভয়াবহ ৰূপ লৈছে মহামাৰী কৰোনাই শেহতীয়াকৈ অসমতো মৃত্যু হৈছে এজন লোকৰ যোৰহাটত মৃত্যু হৈছে এজন লোকৰ সতৰ্কতা জাৰি কৰিছে কেন্দ্ৰই পুনৰ কঠোৰ নিৰ্দেশনা পুনৰ কোভিড প্ৰট'কল আমি দৰ্শকসকলক জনাই আছো পুনৰবাৰ লকডাউনৰ এটা বছৰ সম্পূৰ্ণ হৈছে বিগত বৰ্ষৰ 24 মাৰ্চত ঘোষণা কৰা হৈছিল লকডাউন 14 এপ্ৰিললৈকে 2020ৰ 14 এপ্ৰিললৈকে প্ৰথম পৰ্যায়ত 21 দিনৰ বাবে ঘোষণা কৰা হৈছিল লকডাউন সেই লকডাউনৰ এক বছৰ সম্পূৰ্ণ হৈছে কিন্তু এক বছৰৰ পিছত পুনৰ ভয়ংকৰ ৰূপ লৈছে মহামাৰী কৰোনাই বিগত বৰ্ষত মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছে দেশক বিভক্ত কৰিছিল তিনিটাকৈ জ'নত গ্ৰীণ জ'ন ৰেড জ'ন আৰু অৰেঞ্জ জ'ন এই তিনিটাকৈ জ'নত দেশক ভাগ কৰি দিয়া হৈছিল কৰোনা মহামাৰীৰ বাবে আৰু অসমত দেখা গৈছিল অসমত সৰ্বমুঠ 2,18,000 প্ৰায় 2,19,000 লোক আক্ৰান্ত হৈছিল কৰোনাত আৰু পৰ্যায়ক্ৰমে যি লকডাউন দিয়া হৈছিল 24 মাৰ্চৰ পৰা প্ৰথম পৰ্যায়ত 21 দিনীয়া পৰ্যায়ক্ৰমে লকডাউন দিয়া হৈছিল ডিচেম্বৰলৈকে 2020 বৰ্ষৰ ডিচেম্বৰলৈকে লকডাউন দিয়া হৈছিল কিন্তু 2021ৰ চলিত বৰ্ষৰ জানুৱাৰী মাহৰ পৰা সম্পূৰ্ণ শিথিলতা জাৰি কৰা হৈছিল ডিচেম্বৰ মাহলৈকে 2020ৰ ডিচেম্বৰ মাহলৈকে কিছু শিথিলতা জাৰি কৰা হৈছিল যদিও সম্পূৰ্ণ শিথিল কৰি দিয়া হোৱা নাছিল চিনেমা হল চুইমিং পুলৰ ক্ষেত্ৰত দেখা গৈছিল কিছু বাধ্যবাধকতা আছিল কিন্তু সেইসমূহ আঁতৰাই 2021 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা সম্পূৰ্ণ শিথিলতা আনি দিয়া হৈছিল তাৰ পিছতে দেখা গৈছে এতিয়া পুনৰ ভয়ানক গণ সংক্ৰমণ হৈছে কৰোনাৰ বিগত 24 ঘণ্টাত ভাৰতত প্ৰায় 40,000 লোক আক্ৰান্ত হৈছে আৰু মৃত্যু হৈছে প্ৰায় 200 লোকৰ আৰু অসমত 2020 বৰ্ষৰ যি কৰোনাৰ ভয়াবহ সংক্ৰমণ লকডাউন ঘোষণা কৰা হৈছিল 24 মাৰ্চত স্তব্ধ হৈ পৰিছিল জনজীৱন জনশূন্য হৈ পৰিছিল ৰাজপথ সৃষ্টি হৈছিল মন্দাৱস্থাৰ আৰ্থিক অনাটনে দেখা দিছিল সকলোৰে মাজত তাৰ এটা বছৰ সম্পূৰ্ণ হ'ল অসমত প্ৰায় 2,50,000 লোক আক্ৰান্ত হৈছিল 1,000ৰো অধিক লোকে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল কোভিড-19ৰ সময়ছোৱাত কোভিডত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিলে অসমত 1,000ৰো অধিক লোকে কিন্তু লকডাউনৰ এটা বছৰ সম্পূৰ্ণ হোৱাৰ পিছত পুনৰ এতিয়া দেখিবলৈ পোৱা গৈছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোনা মহামাৰীয়ে বিগত 24 ঘণ্টাত প্ৰায় 40,000 লোক ভাৰতত আক্ৰান্ত হৈছে কৰোনাত আৰু ইয়াৰে সৰ্বাধিক আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত মহাৰাষ্ট্ৰত 60% ইয়াৰে 60% আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত আৰু আজিৰ তাৰিখতো যদি আমি চাওঁ 24 তাৰিখত আজিৰ তাৰিখতো অসমত সক্ৰিয় কৰোনা ৰোগীৰ সংখ্যা হৈছে 269জন মৃত্যু হৈছে 3জনৰ আৰু আজিৰ তাৰিখতো 269জন কৰোনা ৰোগী সক্ৰিয় হৈ আছে অসমত মৃত্যু হৈছে 3জনৰ সৰ্বমুঠ 2,18,000 লোক অসমত আক্ৰান্ত হ'ল কৰোনাত ইয়াৰে চৰকাৰী আনুষ্ঠানিক তথ্যমতে মৃত্যু হৈছে 1,101জন লোকৰ আক্ৰান্তৰ সংখ্যা সৰ্বমুঠ 2,18,000 এয়া হৈছে চৰকাৰী তথ্য কিন্তু এটা বছৰৰ পিছত পুনৰ দেখা গৈছে কিছুদিন পূৰ্বে কৰোনা ভেকচিনৰ আৱিষ্কাৰ কৰা হৈছিল আৰু অসমত 1,500টাৰো অধিক কৰোনা ভেকচিনৰ চেণ্টাৰ ইতিমধ্যে স্থাপন কৰা হৈছে ভেকচিন কেন্দ্ৰ স্থাপন কৰা হৈছে বয়োজ্যেষ্ঠ যিসকল লোক ষাঠিৰুদ্ধৰ যিসকল লোক আৰু ফ্ৰণ্টলাইন যিসকল ৱাৰিয়াৰ আছে সন্মুখত কাম কৰি থকা লোকসকলৰ বাবে ভেকচিনৰ ব্যৱস্থা কৰা হৈছে 1,500ৰো অধিক
ভ্যাকসিন কেন্দ্র মুকলি করা হয়েছে, কিন্তু সেই সময়তে দেখা গৈছে ভয়ঙ্কর রূপ ধারণ করেছে করোনা মহামারী। বিগত তিনদিন ধরে ভারত প্রায় 40,000-43,000 এনে সংখ্যা বৃদ্ধি হয়েছে করোনা রোগীর সংখ্যা। বিগত তিনদিন ধরে প্রত্যেক 24 ঘণ্টাতে 40,000-ৰ ওপৰত করোনা রোগীর সংখ্যা পোৱা গৈছে। প্রায় 200 জন প্রতি 24 ঘণ্টা 200 জন লোকের মৃত্যু হয়েছে। ইয়ার বাবে কেন্দ্র জারি করেছে কঠোর নির্দেশনা, দিছে নতুন কোভিড প্রটোকল নীতি নির্দেশনা জারি করেছে। কিন্তু প্রেক্ষাপট যদি চাওঁ, আগন্তুক বিধানসভা নির্বাচনের বাবে এতিয়া নির্বাচনী প্রচার চলাই আছে প্রতিটি রাজনৈতিক দলে। এয়া আপনাদের ইনিউজেনের স্ক্রিনত প্রত্যক্ষ করেছে বিজেপির নির্বাচনী প্রচার। বিজেপিয়ে নির্বাচনী প্রচার চলাই আছে, কেন্দ্রই যে সতর্কতা জারি করেছে মাস্ক পিন্ধাটো বাধ্যতামূলক, মাস্ক নিপিন্ধিলে 1,000 টাকা পর্যন্ত হব পারে জরিমানা, সামাজিক দূরত্ব মানি চলিব লাগিব। কিন্তু বিজেপির মিটিংত কেন্দ্রের সকল ঘোষণা, সকল সতর্কতা ধোঁয়াশাঙত তোলা দেখিলে পোৱা গৈছে। এয়া মন্ত্রী হিমন্ত বিশ্ব শর্মা নির্বাচনী সভাত অংশগ্রহণ করেছে, বিশাল জনসমাগম, নাই কিন্তু মাস্ক, নাই সোশিয়াল ডিস্টেন্সিং। আমি পুনর্বার জানাই আছো, দেশত পুনের ভয়াবহ রূপ ধারণ করেছে করোনায় এটা বছরের পিছত। করোনা লকডাউনের এটা বছরের পিছত পুনের ভয়াবহ রূপ ধারণ করেছে মহামারী করোনায়। কিন্তু ধোঁয়াশাঙত তুলিছে করোনার নীতি নিয়ম, এয়া ইনিউজেনের স্ক্রিনত প্রত্যক্ষ করেছে পত্নী আর পুত্রক কাষত লৈ মন্ত্রী হিমন্ত বিশ্ব শর্মায় দাখিল করেছে মনোনয়ন। হিমন্ত বিশ্ব শর্মার মনোনয়ন দাখিল প্রক্রিয়াত, মনোনয়ন দাখিলের যে অনুষ্ঠান, এই অনুষ্ঠানত বৃহৎ লোকর সমাগম ঘটিছিল, প্রায় 2.5 লাখ লোকর সমাগম ঘটিছিল হিমন্ত বিশ্বর মনোনয়ন দাখিল অনুষ্ঠানত। কিন্তু তাত দেখা পোৱা নগল মাস্ক আর সামাজিক দূরত্ব। ভয়াবহ গণসংক্রমণ হয়েছে দেশত করোনার। আগন্তুক বিধানসভা নির্বাচনের প্রতি লক্ষ্য রাখি কেন্দ্র জারি করেছে কিছু কঠোর নির্দেশনা, কিন্তু কোনো এটা দলেই মানি চলা নাই এই নীতি নির্দেশনা। আনকি শাসকীয় দলের এইগারী প্রভাবশালী নেতা মন্ত্রী হিমন্ত বিশ্ব শর্মার এয়া মনোনয়ন দাখিলের অনুষ্ঠানের এখন ছবি, ইয়াতো কিন্তু দেখা পোৱা নাই কোনো মাস্ক, কোনো সোশিয়াল ডিস্টেন্সিং, সামাজিক দূরত্ব মানি চলা নাই শাসকীয় দলেই। বহুতে আশঙ্কা করেছে ভারতত এতিয়া যি হারত করোনার সংক্রমণের সংখ্যা বৃদ্ধি হবলৈ ধরেছে, এই হারত যদি বৃদ্ধি পায় গৈ থাকে অসমতো হয়তো আগন্তুক বিধানসভা নির্বাচনের পিছত হব পারে লকডাউন, হব পারে নাইট কার্ফিউ। পুনর্বার যাতে দেশত মন্দাবস্থার সৃষ্টি নহয়, পুনের যাতে দেশ অচল হয়ে নপরে, তার বাবে কেন্দ্র জারি করেছে কঠোর নীতি নির্দেশনা। আর আমিও দর্শকসকলক জানাব বিচাৰিছো, কোভিড প্রটোকল মানি চলক, নিজকে সুরক্ষিত রাখক। ইয়ার সঙ্গে এটার বাতৰিৰ পৰা মই শিখাই বিদায় লৈছো, নমস্কার। Thank you.